তসমিন জামুগুড়িহাটত সুলাইমানৰ বিৰুদ্ধে অভিযান অব্যাহত আছে। অৰুণাচলী সুৰা জব্দ কৰাৰ লগতে 2000 লিটাৰ সুলাইমান নষ্ট কৰে। জামুগুড়িহাটত সুলাইমানৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অব্যাহত আছে। 2000 লিটাৰ সুলাইমান নষ্ট কৰে জব্দ অৰুণাচলী সুৰাও কফিত উলংঘাকাৰক আৰক্ষীৰ বেত্ৰাঘাত। জামুগুড়িহাটত সুলাইমানৰ বিৰুদ্ধে ফাঁচীসমূহৰ পৰা কৰোনা গণ সংক্ৰমণ হোৱা বুলি চৰ্চাৰ বিধায়ক পদ্ম হাজৰিকাই শোণিতপুৰ জিলাৰ অভিভাৱক মন্ত্ৰী পীযুষ হাজৰিকাৰ সন্মুখতে সাংবাদিকৰ আগত মন্তব্য কৰাৰ পাছতেই আৰক্ষীৰ লগত স্থানীয় প্ৰশাসনে শুকুৰবাৰে বিয়লি ভাগত সুলাইমানৰ লগতে কভিড বিধি উলংঘা কৰা লোকসকলৰ বিৰুদ্ধে চলাই তীব্ৰ অভিযান। নদুৱাৰ ৰাজস্বৰ বিষয়া আকাশদ্বীপ কাকতিৰ নেতৃত্বত জামুগুৰি আৰক্ষীয়ে চলোৱা এই অভিযানৰ সময়ত অঞ্চলটোৰ চুতিয়াম, ঢকমা, ৰাভা গাঁও, এৰাবাৰীকে ধৰি বিভিন্ন স্থানত এইদৰে অভিযান চলাই প্ৰায় 2000 লিটাৰ সুলাইমান নষ্ট কৰাৰ লগতে অৰুণাচলী সুৰাও জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। ইয়াৰ উপৰি কভিড বিধি উলংঘা কৰা বাটে ঘাটে ঘূৰি ফুৰা সকলোকে এইদৰে লাঠিৰে এহেকনি দিয়ে আৰক্ষীয়ে। উল্লেখ যে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা হোৱা শোণিতপুৰ জিলাৰ জামুগুৰিহাটতো কৰোনাৰ পৰা ভয়ংকৰ গণ সংক্ৰমণ আৰম্ভ হয়। এতিয়ালৈকে প্ৰায় 15 শতাধিক লোক আক্ৰান্ত হোৱাৰ লগতে 10 জনকৈ লোকৰ কৰোনাত মৃত্যু হোৱা দেখা গৈছে। আপোনালোকে জানেই যিহেতু আমাৰ শোণিতপুৰ জিলাখন বৰ্তমান কণ্টেইনমেণ্ট জিলা হিচাপে ঘোষণা কৰা হৈছে। তাৰ পৰিপ্ৰেক্ষিততে আমি লক্ষ্য কৰিছিলোঁ যে কিছুমান অঞ্চলত কভিড বিধি উলংঘা হৈ আছিলে। তাৰ প্ৰতি আমি জিলা প্ৰশাসনৰ তৰফৰ পৰা আমাৰ উপায়ুক্ত মহোদয়ৰ নিৰ্দেশ অনুযায়ী আজি আমি কিছুমান অঞ্চলত অভিযান চলাওঁ। এই অভিযানত আমাক সংগ দিয়ে আমাৰ জামুগুৰি থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই। এই ক্ষেত্ৰত ক'বলগীয়া এইটোৱেই আছে যে যিসকল ব্যক্তিয়ে এতিয়াও কভিড বিধি উলংঘা কৰি আছে তেখেতসকলৰ বিৰুদ্ধে আমি কঠোৰতম ব্যৱস্থা ল'বলৈ বাধ্য হৈছোঁ, কিয়নো সাম্প্ৰতিক পৰিস্থিতিৰ পৰা লক্ষ্য ৰাখি দেখা গৈছে যে কভিড সংক্ৰমণ বৰ্তমান চহৰ অঞ্চলতকৈ গ্ৰাম্য অঞ্চলত বেছি বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। যাৰ পৰিপ্ৰেক্ষিতত আমাৰ কভিডৰ আক্ৰান্তৰ হাৰ এতিয়াও যথেষ্ট উদ্বেগজনক হৈ আছে। আৰু এইবাৰ আপোনালোকে মন কৰিছে যিহেতু দ্বিতীয় ঢৌ পূৰ্বৰ ঢৌৰ তুলনাত মৃতকৰ সংখ্যা বেছি হৈছে। তো আমি এইটোৱে আশা ৰাখিছোঁ যে ৰাইজসকলৰ পৰাও যে আমি তেখেতসকল সজাগ আৰু সচেতন হৈ থাকক। আপোনালোকে অলৰেডি গম পাইছে যে এবাৰ আমাৰ জিলাখনত কিছুমান বিশেষ বিধি আৰোপ কৰা হৈছে, যে যেনেধৰণৰ কভিডৰ ক্ষেত্ৰত দেখা গৈছে যে আমাৰ অকল ফাৰ্মাচীৰ বাহিৰে কোনো ধৰণৰ দোকান পোহাৰ খুলিবলৈ আমাৰ এই জিলাখনত অনুমতি প্ৰদান কৰা হোৱা নাই। তেখেতসকলক এই যিসকল দৰকাৰী নিত্য প্ৰয়োজনীয় সামগ্ৰী আছে তেখেতসকলক আমি হোম ডেলিভাৰীৰ জৰিয়তে প্ৰদান কৰিম। তো আমি ইয়াৰ আপোনালোকৰ জৰিয়তে মই সমগ্ৰ ৰাইজকে জনাব বিচাৰিছোঁ জামুগুৰি অঞ্চলৰ যে কোনো কাৰণতে কোনো বিশেষ ধৰণৰ কাৰণ নহ'লে যেন ঘৰৰ পৰা ওলাই নাহে। অকল ফাৰ্মাচীৰ ৰিলেটেড কামখিনি বা যিখিনি সেৱা আমাৰ অত্যাৱশ্যক সেৱা অন্তৰ্ভুক্ত হৈ আছে সেই সেৱাৰ বাহিৰে কোনো লোকে যেন ওলাই নাহে, তাৰ বাবে আমি কঠোৰ বা কঠোৰতম ব্যৱস্থা ল'বলৈ বাধ্য হওঁ। প্ৰত্যেক দিনে আপোনালোকৰ থাকিব নেকি? প্ৰত্যেক আমি পৰিৱৰ্তে 2-3 দিনতো বেলেগ বেলেগ অঞ্চলত ক্ৰমান্বয়ে ভিতৰুৱা অঞ্চললৈ আমি প্ৰৱেশ কৰিম। বিশেষকৈ আমাৰ সকলো গ্ৰাম্য অঞ্চলত থকাৰ লগতে আমাৰ জামুগুৰি অঞ্চল আৰু যিটো আমাৰ কুচুমতলা অঞ্চল বা ধৰক ঢলাইবিল অঞ্চলত যিসকল আমাৰ চেণ্টাৰ আছে সেইসকলত সেইসমূহ জেগাতো আমি পৰ্যায়ক্ৰমে আমাৰ অভিযান চলাই যাম। বিশেষকৈ আমি এই ক্ষেত্ৰত ক'বলৈ বিচাৰিছোঁ যে আমি দেখিছোঁ যে সুলাইমদ বা সেনেকুৱা ধৰণৰ যিসকল জাগা ঘাটিৰ পৰা আমাৰ সংক্ৰমণ বৃদ্ধি পোৱাটো দেখা গৈছে। তো এই ক্ষেত্ৰত সেই অঞ্চলসমূহত আমি অধিক কঠোৰ পদক্ষেপ ল'ম কাইলৈৰ পৰা। ইয়াৰ পদক্ষেপ আমাৰ পৰ্যায়ক্ৰমে চলি থাকিব। কণ্টেইনমেণ্ট জিলা ঘোষণা কৰা হৈ শেষ হোৱাৰ পিছতো হয়তো আমি সুলাইমদ বা তেনেধৰণৰ যি ধৰণৰ অনৈতিক কাৰ্যকলাপ আছে তাৰ বিষয়ে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিম। এই প্ৰতি লক্ষ্য ৰাখি আপোনালোকে জানে।